Hello everyone, welcome to our channel Cuisine Fusion. Moi aji apnalukor usor aru eta notun video loi aisu. Ajir ei video tut moi kosur lotir eta recipe loi aisu. Aha koru apnaluke sai bhal pabo. Ahok sun tente ajir ei video tu arambho koru. এয়া প্রথমতে কচু লটিখিনি সাফা কৰি লৈছো লগতে অলপ খৰু মাছ লৈ লৈছো খৰু মাছখিনি সাফা কৰা হওতে নিমখ আৰু হালধি খানি ফ্রাই কৰি লম কেৰাহীত সৰিয়হৰ তেল দি দিছো মাছখিনি ফ্রাই কৰা হৈ গৈছে এইখিনি এতিয়া উলিয়াই থম কেৰাহীত আৰু অকমান সৰিয়হৰ তেল দি দিছো তেলখিনি গৰম হওতেই পিয়াজ ভাজি লম পিয়াজখিনি ভজা হওতেই কচুৰ লটিখিনি দি দিম খোৱাত অনুসৰি নিমখ আৰু হালধি দহ মিনিটমান সময় ঢাকন লগাই সিজিবলৈ দিম দহ মিনিটৰ পাছত এবাৰ লৰাই দিছো আদা নহৰু আৰু জলকীয়াৰ পেষ্ট বিলাহী আকৌ এবাৰ 5 মিনিট সময় ঢাকি ৰাখি থম অকমান গৰম পানী দি দিছো উতল আহুতেই ফ্রাই কৰি ৰখা সৰু মাছখিনি দি দিম আকৌ এবাৰ 5 মিনিট সময় ঢাকি ৰাখি থম এয়া আমাৰ কচুৰ লটি সৰু মাছ দি বনোৱা প্ৰায় হৈছে হেহত কেইটামান মান ধনিয়া দি দিছো এয়া আমাৰ আজিৰ ডিশটো বনি ৰেডি এইখিনি গৰমে গৰমে সার্ভ কৰি লম আজিৰ মোৰ এই ৰেচিপি ভিডিঅটো চাই যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰি দিব থ্যাংক ইউ ফৰ ৱাচিং নেক্সট ভিডিঅৰ আকৌ লগ পাম